নমস্কাৰ বন্ধুসকল, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বনাবলৈ লৈছোঁ এটা ডাই ক্ৰাফ্ট পেইন ষ্টেণ্ড হয়, আৰু এইটো কমপ্লিট ৱেষ্ট মেটেৰিয়েলৰ পৰা বনোৱা হৈছে। এয়া দেখিছে কিছুমান ষ্টিক আছে, আৰু এই ষ্টিকখিনি মই এবাৰ ৰিইউজ কৰা হয়। আৰু এইখন এখন মই ডাঠ কাগজ লৈছোঁ, যিখন আমি নোটবুকৰ যোনটো ফ্ৰণ্ট পেজ হয় অলপ ডাঠ থাকে তাৰ পৰাই লৈছোঁ। আৰু এয়া চাওক, মই ধুনীয়াকৈ এই ষ্টিকখিনি গ্লু কৰি ল'লোঁ, আৰু এতিয়া মই অলপমান ৰাউণ্ড কৰি চাম যাতে ধুনীয়াকৈ হৈছেনে নাই। এয়া চাওক, তাৰ মাজত অলপমান ফাঁক দেখা গৈছে, নহয়নে বাৰু? সেইকাৰণে মই কি কৰিলোঁ, অলপমান চপাই দিলোঁ যাতে তাৰ মাজৰ যোনটো ফাঁক সেইটো যাতে দেখা নাযায়। আৰু এয়া তাৰপিছত মই ফাঁকবোৰতো যাতে ধুনীয়াকৈ আঠা লাগি যায় তাৰ কাৰণে মই ওপৰে ওপৰে আৰু অলপমান দি দিলোঁ। আৰু তাৰে এডাল ষ্টিক লৈ পেলাই মই সেইখিনি আঠা ফাঁকে ফাঁকে সুমুৱাই দিলোঁ যাতে মোৰ আৰু ষ্টিকখিনিৰ মাজত ডিফাৰেঞ্চটো নাথাকে। এয়া চাওক, যথেষ্ট কমি গৈছে, নহয়নে বাৰু? এয়া মই 15 মিনিটমান শুকাবলৈ দিলোঁ, তাৰপিছত এয়া চাওক শুকাই মোৰ ৰেডি হৈ গৈছে। আৰু ইয়াৰ পিছত মই এক্ৰাইলিক কালাৰ আছিলে, এইটো ফেব্ৰিক হয়, তাৰে লেমন য়েল্ল'টো ইউজ কৰিলোঁ। অলপমান গ্ৰীণ নিচিনা ভাইব এটা আহিছে, নহয়নে বাৰু? মানে কি হ'ল, মোৰ যোনখিনি পানী আছিলে তাত অলপমান গ্ৰীণ কালাৰ মই আগতে কৰা আছিলে, আৰু মই পানীটো চেঞ্জ নকৰিলোঁ। যিহেতু লেমন য়েল্ল' অলপমান গ্ৰীণ টাইপৰ আহি গৈছে, একোনে দেখিবলৈ নিশ্চয় ভালেই লাগিছে, নহয় জানো? আৰু যিহেতু মই এইটো উডেন বনাব বিচাৰিছোঁ, সেইকাৰণে মই য়েল্ল' কালাৰটো ইউজ কৰিলোঁ। আৰু ভালদৰে চিকিউৰ কৰি ৰাখিবৰ কাৰণে মই তাত দুডাল ৰাবাৰ বেণ্ড ইউজ কৰিলোঁ, সেইটো মই লেমন য়েল্ল'ৰে চুজ কৰিলোঁ। আৰু ইয়াৰ পিছত মই লেমন য়েল্ল' কালাৰটো হৈ গৈছে। যিহেতু অকণ লেমন য়েল্ল'ৱে দেখিবলৈ ভাল লগা নাই, সেইকাৰণে মই ভাবিলোঁ তাত অলপমান ডিজাইনকে কৰা যাওক। সেইকাৰণে মই গ্ৰীণ কালাৰ ল'লোঁ লিপছৰ কাৰণে, আৰু ৰেড কালাৰ দি দুটামান ফ্লাৱাৰ ডিজাইন কৰি দিলোঁ যাতে দেখিবলৈ আৰু বেছি ধুনীয়া লাগে। এয়া চাওক, মই ইয়াত ডিজাইন কৰিলোঁ, আৰু সঁচাই এইটো মোৰ কৰি বহুত ভাল লাগিলে। আৰু ইয়াৰ পিছত কৰিলোঁ মই যিকোনো এটা ছাইডে এটা আঠা লগাই অলপমান ডাঠ কাগজ মই ৰাউণ্ড শ্বেপত কাটি ল'লোঁ, আৰু তেতিয়া তাক আঠা লগাই দিম যাতে এটা ছাইড মোৰ কমপ্লিটলি ব্লক হৈ যায়, আৰু এটা ছাইডে মই বস্তুখিনি ভৰালৈ ইটো ছাইডে যাতে ৰখি যায়, ইপাৰ সিপাৰ হৈ নাযায়। আৰু এয়া অলপমান দেৰি ৰখাই দিলোঁ তেনেকৈ। তাৰপিছত এয়া চাওক, মোৰ আঠাখিনি লাগি গৈছে, আৰু এতিয়া মই তাক পেইন ষ্টেণ্ড হিচাপে ব্যৱহাৰ কৰিব পাৰিম। এয়া চাওক, মই মোৰ যিখিনি কালাৰ কৰাৰ ব্ৰাছ আছিলে, পেইন পেঞ্চিল, এইখিনি মই ভৰাই ল'লোঁ। এইটো চাওক মোৰ দেখিবলৈ ধুনীয়া লগা নাইনে বাৰু? আৰু নেক্সট মই আৰু এটা বস্তু বনাইছোঁ, সেইটো মই দেখাইছোঁ। এয়া চাওক, মোৰ প্ৰথমতে পেইন ষ্টেণ্ড, উডেন পেইন ষ্টেণ্ডটোকে চাই লওক বাৰু। এয়া মই ল'লোঁ প্ৰথমতে এটা বটল, প্লাষ্টিকৰ বটল। প্লাষ্টিকৰ বটলটো প্ৰথমতে মই ধুনীয়াকৈ এটা ইম'জি টাইপৰ, মানে মিকি মাউচ টাইপৰ শ্বেপত কাটি ল'লোঁ। আৰু এতিয়া কি কৰিলোঁ, মই তাত অলপমান হোৱাইট কালাৰ ইউজ কৰিলোঁ, যিহেতু মোৰ হোৱাইট কালাৰটো একেবাৰে শুকাই গৈছে, সেইকাৰণে অলপমান পানী দি ল'লোঁ যাতে হোৱাইটটো থাকে, আৰু তাৰ ওপৰত মই অন্য কালাৰ দিলোঁ যাতে উজ্জ্বলকৈ ওলাই পৰে। সেইকাৰণে মই হোৱাইট কালাৰটো দিলোঁ, অলপমান শুকুৱাই শুকুৱাই কৰিছোঁ যিহেতু কালাৰটো মোৰ শেষ হৈ গ'ল, পানী দি লৈছোঁ, পাতলা হৈ গৈছে। আৰু এয়া চাওক, ইয়াৰ পিছত মই ইউজ কৰিলোঁ পুচিয়ান ব্লু, আৰু এইটো মোৰ একৰাইলিক ফেব্ৰিকৰে হয়। আৰু এতিয়া মই ব্লু কালাৰ কৰিম, ইয়াৰ ওপৰত চাব ব্লু কালাৰটো উজ্জ্বল হৈ পৰিব। এয়া চাওক, নহয়নে বাৰু? আৰু এতিয়া মই এইটো কমপ্লিটলি ব্লু কালাৰেদি কভাৰ আপ কৰি দিম, আৰু ইয়াৰ পিছত মই ব্যৱহাৰ কৰিম একেই ফেব্ৰিকৰে হয় লেমন য়েল্ল' কালাৰটো, অলৰেডি মই আগতে ব্যৱহাৰ কৰিছোঁ এবাৰ। আৰু এয়া চাওক, এইটো মোৰ কমপ্লিট ব্লু হৈ গৈছে। আৰু এতিয়া মই ইউজ কৰিম লেমন য়েল্ল' দি অকণমান ডাট ডাট ডেকৰেশ্যন কৰিম, বহুত বেছি ডেকৰেশ্যন নকৰোঁ, এনেও সৰু, দেখিবলৈ এনেও মৰম লগা হৈছেই। আৰু এতিয়া মই সেইকাৰণে ইউজ কৰিম লেমন য়েল্ল' দি পেলাহেনি অলপমান ডটেড ডটেড ফুট দিম, দেখিবলৈ নিশ্চয় ভালেই লাগিব বাৰু। আপোনালোকে ভিডিঅ'টো কিন্তু শেষলৈকে চাব দেই, কেনেকুৱানো হ'ল, ময়ো আচলতে কেনেকুৱানো ডিজাইন কৰিব পাৰিলোঁ তাকে চাওক। আৰু মই বিশেষকৈ এটা কথা কওঁ, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো নিশ্চয় প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু এটা ইমান কষ্টকণ কৰিছোঁ যিহেতু, সেইকাৰণে এটা মাত্ৰ লাইক বিচাৰিছোঁ, আৰু কমেণ্ট কৰি জনাব ভাল লাগিছে নে বেয়া লাগিছে, মানে পাৰিছোঁ নে নোৱাৰিছোঁ, চেষ্টাহে কৰিছোঁ দেই, মই অৱশ্যে ইমান নাজানো। আৰু এয়া চাওক, কমপ্লিট হৈ গৈছে ডেকৰেশ্যনটো। এতিয়া মই ইয়াত থাকি যোৱা ষ্টিকখিনি ৰাখিবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। এয়া চাওকচোন, ষ্টিকখিনিও পাতল আছিলে আৰু দেখিবলৈ বহুত ধুনীয়া লাগিছে। আৰু এয়া মই ষ্টিকখিনিৰ সৈতে আৰু মোৰ লগতে পেইন ষ্টেণ্ডটোৰ সৈতে ইয়াক ব্যৱহাৰ কৰিলোঁ। আৰু চাওকচোন, এনেকৈ আপোনালোকে ঘৰতো বস্তু ষ্ট'ৰ কৰিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। যদি মোৰ এইখিনি চাই ভাল লাগিলে, লাইক
কৰিব, শ্বেয়াৰ কৰিব এণ্ড লগতে ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈ ইমানেই, বাই বাই, থেংক ইউ।